পাৰে নেকি ভূপেন বৰা ভূপেন বৰাৰ বিৰুদ্ধে আটাকৈ ধাৰাত গুছৰ ৰুজু কৰা হৈছে ভূপেন বৰা ৰাওনা হৈছে জৰহাটলৈ ভূপেন বৰাক জৰহাট আৰক্ষীয়ে সমন জাৰি কৰিছে Rahul Gandhi Niyaya Jatra Homoyat Zidhone Jurhat Prahahone Dalukor Jatrar Stan Nidharito Kuridisil He Morme He Niyaya Jatra Juana Sil Arthat Daluke Kabi Rodore Bebosta Kuridia Pisot Kinto Daluke Oino Potere Daluke Jatra Kurisil Arji Homoiswat Honmukor Prahai Kon Bike Kundamarisil Tapsir Kebakono Bike Dad Luti Kai Porigosile Arkiso Horu Horu Kotana Hongo তাৰপিছতে জৰহাট প্ৰশাসনে সমন জাৰি কৰিছিল আৰু এই গুটে ঘটনাটোৰ ওপৰত তেওঁলোকে গুছৰ ৰুজু কৰিছিল প্ৰশ্ন হৈছে যে কাইলৈ 31 তাৰিখে ভূপেন বৰা গ্ৰেপ্তাৰ হ'ব নেকি বুধবাৰে তেওঁ জৰহাট আৰক্ষীৰ ওচৰত তেওঁ হাজিৰ হ'ব লাগিব তেওঁ বহু ঘণ্টা ধৰি জেৰা চলোৱা হ'ব খুদাপোছা কৰা হ'ব কিন্তু তেওঁ আগতীয়াকৈ জামিন আবেদন নাই কৰা তেওঁ কৈছে যে আমি ইমান এটা ডাঙৰ কাম নাই কৰা ইমান ডাঙৰ অপৰাধ নাই কৰা যে মই আগতীয়াকৈ জামিন আবেদন কৰিম জামিনটো নলও কিন্তু তেওঁৰ জামিনবিহীন গুছৰ তেওঁৰ বিৰুদ্ধে কেবাটাও আছে যদিহে ভূপেন বৰা কাইলৈ খুদাপোছাৰ অন্তত তেওঁ গ্ৰেপ্তাৰ কৰা হয় তেতিয়াহলে 60 দিনৰ বাবে ৰঙা ঘৰৰ আলোহী হ'ব ভূপেন বৰা আৰু যদি ভূপেন বৰা 60 দিনৰ বাবে ৰঙা ঘৰৰ আলোহী হয় তেতিয়াহলে আগন্তুক নিৰ্বাচনৰ সময়ছোৱাৰ বাবে কেনে ধৰণে তৎপৰ হ'ব কংগ্ৰেছ দলটো বা কেনে কৈ কংগ্ৰেছ দলটো সকলোখিনি ষ্ট্ৰেটেজি সলনি হৈ পৰিব নেকি কিমান প্ৰভাৱ পৰিব পাৰে ন্যায় যাত্ৰাৰ সময়ত পথ নিৰ্দেশনা উলংঘাৰ গুছৰ তৰা হৈছে জৰহাটত পথ নিৰ্দেশনা উলংঘা কৰিছিল কংগ্ৰেছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়ত আইন উলংঘা কৰিছে অনুমতি দিয়াৰ পথৰে নগৈ অন্য পথৰে সোমাইছিল পথটোত ৰাজহুৱা সম্পত্তি ধ্বংস কৰিছে ন্যায় যাত্ৰাৰ বাবে পথটোত হৈছিল অভাৱনীয় পৰিস্থিতি যি পৰিস্থিতিৰ কথা ইতিমধ্যে আমি আৰম্ভণিতে কৈছো আঠটা ধাৰাত অধীনত ভূপেন বৰাৰ বিৰুদ্ধে গুছৰ ৰুজু কৰা হৈছে ইয়াৰ ভিতৰত জামিনবিহীন ধাৰাও আছে আইপিচি আৰু ৰাজহুৱা সম্পত্তি ধ্বংস প্ৰতিৰোধ আইন চমুকৈ পিডিপিপিৰ অধীনত গুছৰ ৰুজু কৰা হৈছে আইপিচি 120B 1152 143 147 188 283 323 353 আৰু পিডিপিপি আইনৰ ধাৰা 3ৰ অধীনত গুছৰ ৰুজু কৰা হৈছে যে তাত এনেকুৱা ছেকশ্যন দিয়া হৈছে যিটো ছেকশ্যন নন ভেলেবল আৰু সেইটো মোৰ কাৰণে যদি কোনোবা মানুহৰ মৃত্যু হয় তেতিয়াহ'লে সেই ছেকশ্যনটো আহে এতিয়া মই পুলিচক সুধিলেহে গম পাম যে মোৰ কাৰণে কোন মানুহ মৰিছে তেওঁক যদি গ্ৰেপ্তাৰ কৰে তেতিয়াহ'লে এই 60টা দিনত কিমান প্ৰভাৱ পৰিব পাৰে নে তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বাদ পৰিব পাৰে ভূপেন বৰালৈ আৰক্ষীৰ নিৰ্দেশ ভৱিষ্যতে কোনো অপৰাধ সংঘটিত কৰিব নোৱাৰিব ভূপেন বৰাই অভিযোগ সম্পৰ্কত কোনো ধৰণৰ তথ্য প্ৰমাণ নষ্ট কৰিব নোৱাৰিব ভূপেন বৰাই গোচৰত জড়িত কোনো লোকক ভাবুকি প্ৰদান কৰিব নোৱাৰিব আৰক্ষী বা আদালতে মাতিলেই তেতিয়াই হাজিৰ হ'ব লাগিব ভূপেন বৰা লগতে আৰক্ষীক তদন্তৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াব লাগিব ভূপেন বৰাই এতিয়া কাইলৈ দিনটোৰ বাবে অপেক্ষা কৰিব লাগিব কাইলৈ যিহেতু 31 তাৰিখ কাইলৈ তেওঁক বহু সময় ধৰি সোধা পোছা কৰা হ'ব আৰু সোধা পোছাৰ অন্তত তেওঁ গ্ৰেপ্তাৰ হ'ব পাৰে অৱশ্যে গ্ৰেপ্তাৰ